everyone, welcome back to my channel. Namaskar apnaluk sokoluke mor YouTube channel to loi aku ebar swagatam janaisu. Moi eta eta notun vlog loi aihisu apnaluke sauk sai jodi bhal pai tene hole like comment subscribe koribole na paribo. Aru video to tolokman moi Pune jot jot khuilu hekini ola video ase. Aru street food kisuman khaisilu he aru olokman ase. To apnaluke sauk aha kor apnaluke bhal pabo sai video to. Yeah, episode aru ahi ase video kaile mor appointment ase doctor dot chiropractic session to ase to hetu prothome olaman x-ray book koribo tar pisote mor session to hobo sage 1 to hours to hetu video thakibo hetu next jetia mo upload korim tetia apnake sabo paribo kintu editing korte kon time lage he karone olop deri hoy hoy thake so sai thakok aru notun notun video upload kori thakim dhonnobad hokole bhale thakibo bye bye AI আমি গৈ আছো কোৰেগাঁও পার্ক অশো আশ্রম এৰিয়াটোত এটো এৰিয়া খুব সুন্দৰ হয় গুটে গছগছনিৰে ভৰা আপোনাৰ অশো আশ্রম যোনফালে আছে হেফালে হয় আৰু এফালে দি গৈ থাকিলে অশো মেডিটেশন সেন্টাৰটো পাই মই দেখাই দিম আপোনালোকক বাহিৰৰ পৰা দেখাব পাৰিম কাৰণ আৰু তাক হেতু বেক সাইডৰ নিচিনা হেখিনি দেখাব পাৰিলোঁ কাৰণ মই মেডিটেশন সেন্টাৰটো নুখুমালো খুমাব নোৱাৰিলোঁ তাতে কিবা হেৰি হয় আসলেতে কিবা চলি আছে এতিয়া এটো সাইডে দি যায় কোৰেগাঁও পার্ক এৰিয়া ইয়াতে এটা মহল আছে খুব ধুনিয়া অলপমানকে ভিডিওটো কৰিব পাইলো কাৰণ ভিতৰত হুমান হল আজি হেতু আমি স্কুটিতে গৈ আছিল হে সাইডেতি আৰু বহুত ভিৰো আছিলে এটো কিবা ৰাণী মহল নে কিবা এটা আছিলে এটো সো খুব সুন্দৰ হয় ধুনিয়া আৰু অশো আশ্ৰমত যোৱাৰ ইচ্ছা এটা আছে মোৰ মেইন যোনখন আশ্ৰম এখন আছে গাৰ্ডেন এখন তাত যদি যাওঁ তেনেহ'লে নিশ্চয় ভিডিঅ' কৰিম এইখিনি হ'ল অশো মেডিটেশ্যন চেণ্টাৰৰ ওচৰত তো সেইটো ৰাস্তাটোত গৈ আছোঁ এতিয়া আপোনালোকে দেখা পাব এইখিনি ইয়াৰ পৰা ষ্টাৰ্ট হয় বহুত ডাঙৰ এৰিয়া হয় মেডিটেশ্যন চেণ্টাৰ এইটো এইটো বেক চাইড নে লেফ্ট চাইড কিবা এটা হয় এইটো চাইড এটা আছে য'ত নেকি মই একো ধৰিব পৰা নাই কাৰণ মেইন চেণ্টাৰটো একদম ইটো ছাইডৰ পৰা সোমাব লাগে আৰু বহুত ডাঙৰ ভিতৰটো আৰু বাহিৰত এনেকৈ কৰি থোৱা আছে এয়া গোটেই ৱাল দি ফুল ৱাল কৰি থোৱা আছে ভিতৰত কি মানে একো ধৰিবই নোৱাৰি চাব নোৱাৰি তো ভিতৰলৈ যাব পাৰিলে ভাল আছিলে কিন্তু তাত কিবা এটা প্ৰগ্ৰেম চলি আছে চ' মই এতিয়া নগ'লোঁ পিছত যদি যোৱা হয় তেনেহ'লে নিশ্চয় ভিডিঅ' কৰিম আপোনালোকে চাই থাকিব মই এবাৰ এটা ডিছ বনালোঁ বক্স পিনেটছ ফ্ৰাইড ৰাইচ বুলি সেইটো মোৰ ৰেচিপি মানে কি হ'ল ৰাতিৰ ভাত আছিলে মই ভাবিলোঁ ফ্ৰাইড ৰাইচ বনাই দিওঁ পক ফ্ৰাইড ৰাইচ আৰু লগতে স্পিনেচ মানে পালেং শাকো দি দিলোঁ তো এইটো দেখিবলৈ একদম হেৰি নিচিনা হৈছিলে বিৰিয়ানী নিচিনা দেখিবলৈ হৈছিলে কিন্তু খাবলৈ টেষ্টটো ফ্ৰাইড ৰাইচৰ দৰে হ'ল টেষ্টি হৈছিল অলপমান ট্ৰাই কৰিছিলোঁ অলপ এনেকৈ বনাবলৈ তো আগতে মই বনোৱা নাছিলোঁ বাৰু অকল স্পিনেচ পক তেনেকৈ বনাওঁ কিন্তু ইয়াতে ফ্ৰাইড ৰাইচ হিচাপে কৰি দিলোঁ তো টেষ্টি হৈছিলে এবাৰ ঘৰত গৈ পেলাই ঘৰতো বনাম কাৰণ ভাইটিয়ে খাই ভাল পায় চ' এবাৰ বনাম বুলি ভাবিছোঁ ঘৰত গৈ তো এইটো মোৰ এনেই পটককৈ বনাই দিলোঁ মন গৈছিলে যোনে যোনে পক খাই ভাল পায় তেওঁলোকে এনেকৈ বনাই খাব পাৰে ইভিনিং স্নেক্স হিচাপে অলপমান ফ্ৰাইড ৰাইচ কৰি পেলাই খাব পাৰে খুব ভাল লাগে খাই আৰু খাই বেয়া পায় তেওঁলোকে চিকেন দি বনাই পেলাই খাব পাৰিব আৰু হয়তো আপোনালোকে জানে অলৰেডি কিন্তু মই ফাৰ্ষ্ট টাইম এনেকৈ বনালোঁ তো খুব ফূৰ্তি লাগি আছে আৰু খাবলৈ টেষ্টি হৈছিল কাৰণে বেছি ভাল লাগিলে সেয়া আৰু এয়া আমি গৈছিলোঁ আই মেক্সলৈ নেপলিয়ন চাবৰ কাৰণে চালোঁ ভাল লাগিলে খুব ধুনীয়া জেগাটো বহুত স্পেচিয়াছ হয় ভাল লাগিলে
এখন হল ইভিনিং পার্কৰ নিচিনা কিন্তু পার্ক নহয় একচুয়ালি রাস্তার কাষতে আছে মানুহবোৰে ইয়াতে গৈ বহে খোজ কাঢ়ে আৰু কিছুমান মানুহে তাতে গৈ জিম কৰিব পাৰে কাৰণ জিম এয়া হল সাবুদানা খিচুড়ি এইটো আসলতে মহারাষ্ট্র গুজরাট সাউথ ইন্ডিয়া এইবর জায়গাতে বেশিকে খোয়া হয় খিচুড়ি বনায় খায় বা পাও বনায়ও খায় তো এইটো মই আনিলো খাবলে আমি এইখিনি একদম সিম্পলকে বনোয়া আছে বাৰু তো ইয়াতে ইনগ্রিডিয়েন্ট ইয়াতে পিনাট আর আলু দি বনোয়া আছে কিন্তু বেলেগ বেলেগ রেসিপি হিসাবে বনাব পাৰে বহুত ধুনিয়া লাগে খাই পেলায় ইয়াতে বুক ফেয়ার চলি আছিলে তালৈকো গৈছিলো দুখন কিতাব ললো ভাল কিতাব দুখন পালো ললো সেয়া আৰু এইবোৰ ফুৰিলোঁ বাকী নেক্সট ভিডিঅ' অতি সোনকালে আহি আছে আপোনালোকে চাই থাকিব